আপুনি কেনেকৈ জিবি হোৱাটছআপ ডাউনলোড কৰিব এইটো কিন্তু প্লে ষ্টৰত নাই। আপুনি ক'ৰ পৰা ডাউনলোড কৰিব আৰু কেনেকৈ ডাউনলোড কৰিব আৰু কেনেকৈ চলাব মই আগতে আপোনাক জিবি হোৱাটছআপটো দেখুৱাই দি আছোঁ কেনেকুৱা ফেচিলিটি আছে এইটো। আপুনি ইয়াতে আপুনি বহুতকেইটা ফেচিলিটি পাব, বহুতকেইটা অপশ্যন বেছিকৈ পাব আৰু কেনেকৈ ইয়াতে ডিপি ছেট কৰিব। আপুনি ইয়াতে ছেটিংছত যাব আৰু ইয়াতে আপুনি প্ৰফাইলটো ছেট কৰিব পাৰিব। জিপি হোৱাটছআপ জিপি হোৱাটছআপটো এনে ভালেই, কিন্তু সেইটো প্লে ষ্টৰত নাই, বেছি ছিকিউৰিটি হিচাপত নাই। সেইকাৰণে মই কৈছোঁ এইটো আপুনি হোৱাটছআপটো ডাউনলোড কৰিব ক'ৰ পৰা মই আপোনাক দেখুৱাই দিছোঁ। আপুনি মোৰ ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকক। আপুনি কি কৰিব বা ক্ৰম ব্ৰাউজাৰ আপুনি দুয়োটাতে আপুনি পাই যাব, বা ইউটিউব ব্ৰাউজাৰ যিকোনো ব্ৰাউজাৰত আপুনি যাব। মই ক্ৰম ব্ৰাউজাৰত সোমাইছোঁ। ক্ৰম ব্ৰাউজাৰত সোমোৱাৰ পিছত আপুনি কি কৰিব, ইয়াতে চাৰ্চত লিখিব জিবি হোৱাটছআপ। আপুনি লিখিব জিবি হোৱাটছআপ বুলি লিখি দিব। জিবি হোৱাটছআপ লিখি আপুনি কি কৰিব, চাৰ্চ কৰিব। চাৰ্চ কৰাৰ লগে লগে আপোনাৰ সন্মুখতে কি হ'ব, এনেকুৱা এটা অপশ্যন খোল খাব। মই আগতে ডেস্কটপটো অফ কৰি লওঁ। অফ কৰি লোৱাৰ পিছত এই ডাঙৰকৈ আহিব। মই দেখুৱাই দি আছোঁ ইয়াতে জিবি হোৱাটছআপ APK ডাউনলোড আপডেট। আপুনি কি কৰিব, ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখতে আৰু এটা পেজ খোল খাব। আপুনি স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপুনি ইয়াতে চাব ডাউনলোড জিবি হোৱাটছআপ APK। আপুনি কি কৰিব, ডাউনলোড জিবি হোৱাটছআপ APK ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখতে আৰু এটা পেজ খোল খাব। মই দেখুৱাই দি আছোঁ, পেজটো খোল খাই আছে। এনেকুৱা এটা পেজ খোল খাব। আপুনি স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপুনি ইয়াতে দেখিব পাৰিব তিনিটা অপশ্যন আছে। ডাউনলোড জিবি হোৱাটছআপ প্ৰথম যিটো আছে এইটোত আপুনি কি কৰিব, ক্লিক কৰি দিব। এইটোত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকুৱা অপশ্যন খোল খাব। তাৰপিছত আপুনি ইয়াতে টিক মাৰ্ক কৰি দিব। তাৰপিছত আপুনি ডাউনলোডত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ এইটো তলফালে চাব ডিটেইলছ, আপোনাৰ এইটো ডাউনলোড হৈ আছে। আপুনি কি ডিটেইলছত ক্লিক কৰি দিব আৰু ইয়াতে চাব আপোনাৰ জিবি হোৱাটছআপটো ডাউনলোড হৈ আছে। ডাউনলোড হোৱাৰ পিছত আপুনি কি কৰিব, আগৰ যিটো আপোনাৰ এই হোৱাটছআপ আছিল সেইটো হোৱাটছআপ যেনেকৈ খোলে আপুনি তেনেকৈ এইটো আপুনি খুলিব পাৰিব। আপুনি এনেকৈ জিবি হোৱাটছআপটো ডাউনলোড কৰিব আৰু ইউজ কৰিব। যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি মোৰ লগতে থাকি যাব।